৬৩৫টা উপায়ুক্তৰ কাৰ্যালয় সমূহত আৰু যেহেতু অসমৰ এক অন্যতম জনগোষ্ঠী মটক জনগোষ্ঠী আৰু মটক জনগোষ্ঠীৰ কিন্তু দীৰ্ঘদিনীয়া দাবী জনজাতিকৰণ মটক জনগোষ্ঠীৰ কেইবাটাও সংগঠনে একেলগে লগ লাগি আজি প্ৰতিবাদ সাব্যস্ত কৰিছে মই দেখুৱাইছোঁ মোৰ সতীৰ্থ দেখুৱাইছে এনেদৰে আচলতে তিনিচুকীয়াৰ উপায়ুক্তৰ কাৰ্যালয়ৰ ওচৰত যি পৰিৱেশ আমি দেখুৱাইছোঁ কাৰ্যালয়ত এনেদৰে মটক জনগোষ্ঠীৰ কেইবাটাও সংগঠনে একেলগে মিলি এনেদৰে প্ৰতিবাদ কৰা সাব্যস্ত কৰা দেখা পোৱা গৈছে যিহেতু এয়া দেখা পোৱা গৈছে তিনিচুকীয়াৰ পৰিৱেশ আমি দেখুৱাইছোঁ তিনিচুকীয়াৰ উপায়ুক্ত কাৰ্যালয়ৰ পৰা আমি দেখুৱাইছোঁ এনেদৰে যিটো মটক জনগোষ্ঠী কেইবাটাও সংগঠন ইতিমধ্যে ওলাই আহিছে জনজাতিকৰণৰ যি সমস্যা সেই জনজাতিকৰণৰ লাগে সেই দাবীত আচলতে দীৰ্ঘদিনীয়া দাবী আছিলে কিন্তু সেই দাবীৰ দেখা পোৱা গৈছে তেওঁলোকে উত্তাল প্ৰকৰণ আনিছে এই মুহূৰ্তত যিহেতু বাৰম্বাৰকৈ এটা কথা তেওঁলোকে কৈ আছে যে ভূমিপুত্ৰ প্ৰদানৰ যিটো কথা সেই তেওঁলোকে কিন্তু বাৰম্বাৰকৈ হুংকাৰ দি আছিল আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে প্ৰতিবাদৰ জোৰ আমি দেখুৱাইছোঁ এয়া আমি তেওঁলোকৰ জানিবলৈ যত্ন কৰোঁ যিটো এখন জনগোষ্ঠীৰ যিসকল সদস্যসকলে ওলাই আহিছে স্পষ্টকৈ আমি অসমৰ মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় চৰকাৰক আমি জনাই দিব বিচাৰিছোঁ যে অসমৰ যি খিলঞ্জীয়া মটক জনগোষ্ঠী ভূমিপুত্ৰ লোকসকলক যদি এনেদৰে প্ৰতাৰণা কৰি থাকে এনেধৰণে মিছা প্ৰলোভন দি থাকে তেতিয়া কিন্তু মটক জনগোষ্ঠী ৰাইজে যিধৰণে সৌ আগতে ঐতিহাসিক কালত যেনেধৰণে তেওঁলোকে মোৱামৰীয়া গণ বিপ্লৱৰ আৰম্ভ হৈছিল ঠিক তেনেধৰণে মটক জনগোষ্ঠী ৰাইজে ওলাই আহি মোৱামৰীয়া গণ বিপ্লৱৰ সূচনা কৰিব এই কথা স্পষ্ট যে প্ৰতিবাৰে চৰকাৰে এটা কথা আমি আপোনালোকৰ জৰিয়তে আমি জনাই দিব বিচাৰিছোঁ যে ছয় জনগোষ্ঠীক জনজাতিকৰণ তথা মটক জনগোষ্ঠীক যদি জনজাতিকৰণ মৰ্যাদা প্ৰদান কৰে তেতিয়া অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভয় খাইছে যে তেওঁ মুখ্যমন্ত্ৰী আসনৰ পৰা আঁতৰি যাব লাগিব কাৰণ ছয় জনগোষ্ঠীক জনজাতিকৰণ তথা মটক জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰিলে অসমত খিলঞ্জীয়া তথা জনগোষ্ঠীয় মুখ্যমন্ত্ৰী হ'ব লাগিব বুলি ভয় খাই তেওঁ জনজাতিকৰণৰ বিষয়টোৰ এটা ৰাজনৈতিক মেৰপাশত পেলাব বিচাৰিছে এই কথা আমি সহ্য নকৰোঁ আমি আজিয়েই আমি সকীয়াই দিব বিচাৰোঁ তিনিচুকীয়াৰ বাকৰিৰ পৰাই আমি জনাই দিব বিচাৰিছোঁ এই বেংমৰা ৰাজ্যৰ জনগোষ্ঠীয় ৰাইজ জাগিছে আৰু মোৱামৰীয়া গণ বিপ্লৱৰ আৰম্ভ হ'ব এই কথা স্পষ্ট।